শনিবারে পুয়া চৰাইদেউৰ মথুৰাপুৰ চাহ বাগিচাৰ কাৰ্যালয়ৰ সন্মুখত চাহ শ্ৰমিকসকলৰ বিভিন্ন প্ৰাপ্যৰ দাবীৰে অসম চাহ জনজাতি ছাত্ৰ সন্থা চমুকৈ আটাছাৰ মথুৰাপুৰ উপশাখা সমিতি তথা সমূহ প্ৰাথমিক গোট আৰু স্থানীয় বাগিচাৰ চাহ শ্ৰমিক ৰাইজৰ সহযোগত জোৰদাৰ প্ৰতিবাদেৰে দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী সাব্যস্ত কৰা হৈছে। চাহ শ্ৰমিকৰ বিভিন্ন সমস্যাৰ দাবীত প্ৰতিবাদ সাব্যস্ত। আটাছাৰ দাবী বাগিচাৰ চিকিৎসালয়ত ৰোগীসকলক ৰাতিপুৱাৰ লগতে দুপৰীয়াৰ আহাৰ যোগান ধৰাৰ ব্যৱস্থা কৰা, চিকিৎসালয়ত স্থায়ী চিকিৎসকৰ ব্যৱস্থা কৰা, চিকিৎসালয়ত নাৰ্ছ দিয়াৰ ব্যৱস্থা কৰা, শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলক নিযুক্তি প্ৰদান কৰাৰ ব্যৱস্থা কৰা, বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰা, শ্ৰমিক আইনমতে পাবলগীয়া সকলো সা সুবিধা শ্ৰমিকসকলক প্ৰদান কৰাৰ ব্যৱস্থা কৰা, বাগিচাত দীৰ্ঘদিন ধৰি খাটি থকা যুৱক যুৱতীসকলক দক্ষতা অনুপাতে পদোন্নতি কৰাৰ ব্যৱস্থা কৰাকে ধৰি কেইবাটাও দাবীৰে ধৰ্ণা কাৰ্যসূচীৰে প্ৰতিবাদ সাব্যস্ত কৰে। অসম চাহ জনজাতি ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে মথুৰাপুৰ চাহ বাগিচা আজি মথুৰাপুৰ আটাছা উপশাখাৰ উদ্যোগত আৰু ৰাইজৰ শ্ৰমিক ৰাইজৰ সহযোগত আজি দুঘণ্টীয়া কাৰ্যসূচী পালন কৰিলোঁ, ধৰ্ণা কাৰ্যসূচী। আৰু এই ধৰ্ণা কাৰ্যসূচীৰ জৰিয়তে মথুৰাপুৰ চাহ বাগিচাত যিখিনি স্থায়ী সমস্যা আছে, ধৰি লওক আমাৰ চাহ বাগিচা মেডিকেলত আজি বহুদিন ধৰি এজন ডক্টৰ নাই, এগৰাকী NM নাৰ্ছ নাই, আৰু বাগিচাৰ মেডিকেলখন এনেকুৱা চলি আছে, এগৰাকী ফাৰ্মাচিষ্টে চলাই আছে, কিন্তু তেওঁ পৰ্যাপ্ত পৰিমাণৰ কিন্তু ৰোগীক মানে সেৱা আগবঢ়া নবঢ়ায়, আৰু তেওঁ ট্ৰিটমেণ্টটো ভালদৰে নকৰে। ৰাতি আহিলে পেচেণ্টে তেওঁক লগ নাপায়, তেওঁলোকে ট্ৰিটমেণ্ট নাপায়, এইখিনি সমস্যা শ্ৰমিক ৰাইজে আমাক জনাইছে। দ্বিতীয় কথা হ'ল, ইয়াত এটা কোনো ধৰণৰ এই ভাল এম্বুলেঞ্চ নাই, এম্বুলেঞ্চৰ নামত তেওঁলোকে ভাড়া গাড়ী লৈ ইয়াত এম্বুলেঞ্চ চলাই আছে, যিটো নেকি এটা স্বাস্থ্য বিভাগৰ কাৰণে এটা বেয়া দিশ শ্ৰমিক ৰাইজৰ কাৰণে। গতিকে আমি এটা ভাল এম্বুলেঞ্চ বিচাৰিছোঁ বাগানত, যাতে বাগানৰ ৰোগীসকলে যিটো ইমাৰ্জেঞ্চি ডিব্ৰুগড়ত ৰেফাৰ কৰিবলগীয়া হয়, যাতে সেই ৰোগীসকলে মৃত্যুমুখত নপৰে। আৰু যিখিনি ৰেচন চাপাত আছে শ্ৰমিকক সময়মতে দিব লাগে, আৰু শ্ৰমিকক উন্নতমানৰ ৰেচন চাপাত দিব লাগে। শ্ৰমিকক ধূলি চাপাত দিয়া হয় বুলি শ্ৰমিকসকলে নিজ মুখেৰে আজি আমাক জ্ঞাত কৰিছে, কিন্তু সেইটো সহ্য কৰা নহ'ব। তেওঁলোকে নিজ হাতেৰে চাপাত যদি তৈয়াৰ কৰে, তেওঁলোকে ভাল চাপাত এখন খোৱাৰ তেওঁলোকৰ অধিকাৰ আছে। গতিকে এইখিনি আমি অধিক তেওঁলোকক দাবী জনাইছোঁ মেনেজমেণ্টক। এইখন LLP কোম্পানীৰ বাগান হয়, নতুনকৈ তেওঁলোকে লৈছে, গতিকে LLP কোম্পানীৰ স্বত্বাধিকাৰীক আমি কৈছোঁ যে তেওঁলোকে পৰ্যাপ্ত পৰিমাণে যিখিনি শ্ৰমিকে সা সুবিধা পায় তেওঁলোকে পাব লাগিব। আৰু ইয়াত খোৱা পানী যিটো যোগান ধৰা হয়, যিটো ফিল্টাৰ আছে, ইয়াত ফিল্টাৰ কোনো ধৰণে পানীটোৰ ফিল্টাৰ কৰা নহয়, বিশুদ্ধকৰণ কৰা নহয়, তেনেকুৱাই মানে ঘোলা পানী শ্ৰমিক ৰাইজে খাই আছে, লাইনৰ মানুহে শ্ৰমিক ৰাইজে আমাক জনাইছে। এইখিনি সমস্যা কিন্তু তেওঁলোকে অতি শীঘ্ৰে সমাধান কৰিব লাগিব, নহ'লে আগন্তুক দিনত কিন্তু আটাছাই বহি নাথাকে। আটাছাই কিন্তু আজি আমি ঘোষণা কৰিছোঁ, যদি অতি শীঘ্ৰে আমাৰ এই দাবীসমূহ ছয়দফীয়া দাবী যদি তেওঁলোকে পূৰণ নকৰে, তেতিয়াহ'লে আমি বাগিচা বন্ধৰ দৰে কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'ম। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।